নমস্কার বলু সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ৰাতিপুৱাৰ ধামাকাদাৰ খবৰলৈ স্বাগতম জনাইছো। অন্য দিনৰ দৰে আজিও আপোনালোকৰ কাৰণে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। ভিডিঅটো প্ৰথমৰ পৰা শেষলৈকে চাবলৈ নাপাহৰিব, বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আছে আজি আপোনালোকৰ কাৰণে। আগবাইছো প্ৰথমটো খবৰ ফালে, দেৱালী আহি পালেহি। অৱশ্যে দেৱালী কেই তাৰিখে মই ভালদৰে নাজানো বাৰু, তো আপোনালোকে যদি জানে দেৱালী একজেক্টলি কেই তাৰিখে হয় মোক কমেণ্ট এটা কৰি জনাব। এইটো জানো যে এইকেইদিনৰ ভিতৰতে দেৱালী হ'ব বুলি। বাকী যি কি নহওক, ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে সমূহ ভাৰতবাসীক অনুৰোধ জনাইছে এইবাৰ দেৱালীত আমি যিবিলাক বস্তু নেকি গাঁৱতে নিৰ্মিত হোৱা পাওঁ বা যিবিলাক বস্তু নেকি ভাৰতত নিৰ্মিত হোৱা, যেনে লাইট হৈ গ'ল, যেনেকৈ বোম ফটাকা হৈ গ'ল, যেনে অন্যান্য সামগ্ৰীবিলাক হৈ গ'ল, তো সেইবিলাক যি নেকি লোকেল মেড হয় সেইবিলাকক ব্যৱহাৰ কৰিবলৈ কৈছে। মানে যিবিলাক নেকি মেড ইন ইণ্ডিয়া হয় সেইবিলাক ব্যৱহাৰ কৰিবলৈ কৈছে। মেড ইন চাইনা বা অন্যান্য দেশত নিৰ্মিত সামগ্ৰী ব্যৱহাৰ কৰিবলৈ মানা কৰিছে। আৰু আপুনি যদি নিজৰ লোকেল বস্তু ব্যৱহাৰ কৰে তেন্তে তাৰ একপি চেলফি লৈ নামো এপ্লিকেশ্যনত আপলোড কৰিবলৈ জনাইছে। আপুনি যেনিবা ভাৰততে বনোৱা এবিধ লাইট ব্যৱহাৰ কৰিলে, তো তাৰে একপি চেলফি ল'ব, চেলফি লৈ আপোনালোকে নামো এপ্লিকেশ্যনত আপলোড কৰিব। নামো এপ্লিকেশ্যনটো আপোনালোকে প্লে ষ্টৰত লাভ কৰিব। আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে। ইয়াৰ পাছৰ খবৰটো সেই স্বদেশী সামগ্ৰীসমূহৰ ওপৰতে ওলাইছে, মানে লোকেল সামগ্ৰীৰ ওপৰতে ইয়াৰ পাছৰ খবৰটো ওলাইছে। বৰ্তমান সময়ত ভাৰত চৰকাৰে গুৰুত্ব আৰোপ কৰিছে যে কেনেকৈ আমি দেশত নিৰ্মিত হোৱা সামগ্ৰীসমূহ কেনেকৈ বেছিকৈ উৎপাদন কৰিব পাৰোঁ আৰু কেনেকৈ তাৰ ব্যৱহাৰ কৰিব পাৰোঁ, কেনেকৈ তাৰ ব্যৱহাৰ বৃদ্ধি কৰিব পাৰোঁ, তো তাৰ ওপৰত চিন্তা চৰ্চা কৰি আছে। তো সেই সময়তে ৰিলায়েন্সৰ তৰফৰ পৰা এটা স্বদেশী ষ্ট'ৰ খোলা হৈছে। স্বদেশী ষ্ট'ৰ, যিটো ষ্ট'ৰত আপোনালোকে মেড ইন চাইনা বা অন্যান্য দেশৰ সামগ্ৰী নাপাব, কেৱল ভাৰততে নিৰ্মিত হোৱা সামগ্ৰীহে আপোনালোকে লাভ কৰিব ৰিলায়েন্সৰ এই স্বদেশী ষ্ট'ৰটো। আৰু এই ষ্ট'ৰটো হয়তো ভাৰতৰ প্ৰত্যেক প্ৰান্তে প্ৰান্তে খোলাৰো সম্ভাৱনা আছে, কাৰণ জিঅ'ৰ মানে মালিক যিজন নেকি মুকেশ আম্বানী, তো তেখেতৰ যিটো নেকি ধৰি লওক বিজনেছ মডেল অকণমান বেলেগ টাইপৰ, বেলেগতকৈ বেলেগ, গতিকে হয়তো ভাৰতৰ প্ৰত্যেকটো প্ৰান্ততে খোলাৰ সম্ভাৱনা আছে। আগবাইছো ইয়াৰ পাছৰটো খবৰৰ ফালে। দিনক দিনে বৰ্তমান সময়ত দিল্লীত প্ৰদূষণৰ মাত্ৰাটো অকণমান বৃদ্ধি পাইছে, অকণমান নহয় ভালেই বৃদ্ধি পাইছে দিল্লীত বৰ্তমান সময়ত প্ৰদূষণৰ সংখ্যা, যাৰ কাৰণে নেকি বৰ্তমান সময়ত 18 নৱেম্বৰ তাৰিখলৈকে দিল্লীত বিদ্যালয় সম্পূৰ্ণৰূপে বন্ধ কৰি দিছে। সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ পৰা ধৰি একেবাৰে কলেজ পৰ্যন্ত বিদ্যালয় সম্পূৰ্ণৰূপে বন্ধ আছে। তাৰ উপৰি যিমানবিলাক নেকি কাৰ্যালয় আছে, ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠান আছে, প্ৰত্যেকবিলাকলৈ নিৰ্দেশনা জাৰি কৰি দিছে যে কেৱল 50% মানুহৰে অফিচ চলাবলৈ দিছে। মানে আধা সংখ্যক মানুহ ঘৰত কাম কৰিব লাগিব, আধা সংখ্যকে অফিচত কাম কৰিব। তো এনেকুৱা ধৰণৰ নিয়ম নীতি বৰ্তমান সময়ত বান্ধি দিছে দিল্লীত। আৰু খবৰ ওলাইছে যে 20 নৱেম্বৰ তাৰিখে দিল্লীত কৃত্ৰিম বৰষুণ কৰোৱা হ'ব বুলি জনাইছে। মানে বৰষুণৰ ফলত প্ৰদূষণটো অকণমান ৰোধ হোৱাৰ সম্ভাৱনা আছে, তো যাৰ কাৰণে নেকি 20 নৱেম্বৰ তাৰিখে কৃত্ৰিম বৰষুণ কৰিব দিল্লীত। আৰু তাৰ লগে লগে দিল্লীৰ পৰা আৰু এটা খবৰ ওলাইছে যে দিল্লীত এতিয়াৰে পৰা ৰাস্তাৰ কিনাৰে ইটোৱে সিটোৱে মানে য'তেই নহওক আৰু জাবৰ জোঁথৰ জ্বলোৱা সম্পূৰ্ণৰূপে নিষেধ কৰিছে। আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে। আপুনি বাৰু লকডাউনৰ সময়ত ফ্লাইটত যাত্ৰা কৰিছিলে নেকি? কমেণ্ট এটা কৰি জনাবচোন। যদি আপোনালোকে লকডাউনৰ সময়ত ফ্লাইটত যাত্ৰা কৰিছিলে তেন্তে আপোনাৰ কাৰণে এটা ভাল খবৰ ওলাইছে। কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা কৈছে যে যিসকল লোকে নেকি লকডাউনৰ সময়ত ফ্লাইটত যাত্ৰা কৰিছিলে তেওঁলোকক টিকটৰ দামটি ৰিফাণ্ড কৰিব বুলি জনাইছে। তেওঁলোকে যিটো টকাত নেকি ধৰি লওক টিকট কাটিছিলে সেই টিকটৰ পইচাটো ৰিফাণ্ড কৰা হ'ব। এতিয়া অত্যাধিক পইচা লোৱাবিলাক ৰিফাণ্ড কৰিব নে গোটেইবিলাক ৰিফাণ্ড কৰিব ইয়াৰ ওপৰত বৰ বিশেষ একো ক্লিয়াৰিফিকেশ্যন পোৱা নাই, কিন্তু লকডাউনৰ সময়ত যিবিলাকে টিকট কাটিছিলে ফ্লাইটৰ, তো তেওঁলোকে এতিয়া ৰিফাণ্ড পাব বুলি খবৰ ওলাইছে। তো আপুনিও যদি ফ্লাইটৰ জৰিয়তে লকডাউনৰ সময়ছোৱাত ক'ৰবাৰ পৰা ক'ৰবালৈ আহিছিলে বা গৈছিলে তেন্তে আপুনিও হয়তো টিকটৰ মূল্য ৰিফাণ্ড পাব। আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে। আমাৰ অসমৰ নিবনুৱাসকলৰ কাৰণে এটা ভাল খবৰ ওলাইছে। আজি আমাৰ অসম চৰকাৰে প্ৰায় 12,600 পোষ্ট নতুনকৈ মুকলি কৰিলে নিবনুৱাসকলৰ কাৰণে।
তৃতীয় আৰু চতুৰ্থ বৰ্গৰ সৰ্বমুঠ 12,600টা পোষ্ট মুকলি কৰিছে তো আপুনিও যদি এতিয়ালৈকে চাকৰি বাকৰি পোৱা নাই আপুনিও যদি নিবনুৱা হৈ আছে বিশেষকৈ যদি আপুনি শিক্ষিত নিবনুৱা হৈ আছে তেন্তে শীঘ্ৰেই এপ্লাই কৰক এই ভিডিওটো যিহেতু মই আগতীয়াকৈ বনাই আছো তো সেই কাৰণে ৱেবছাইটৰ লিংকটো মই ইয়াতে দিব নোৱাৰিম কিন্তু যদি পাৰো মই ভিডিঅ' ডেসক্ৰিপচনত আপোনালোকক ৱেবছাইটৰ লিংকটো পাৰিলে মানে আপোনালোকক জনাই দিম বাৰু বেছি সময় আছে চিন্তা কৰিব নালাগে আজি মুকলি কৰিছেহে গতিকে এনেকুৱা নহয় যে আপোনালোকে আগত এপ্লাই কৰিলেহে আপোনালোকে চাকৰি পাব পাছত এপ্লাই কৰিলে চাকৰি নাপাব তো তেনেকুৱা ধৰণৰ কথা নহয় আজি পৰসমূহ মুকলি কৰিছেহে তো টাইম আছে আপোনালোকে বা বাৰু পাছে পৰে মই আপোনালোকক পিছৰ ভিডিঅ'বিলাকত জনাই দিম কেনেকৈ কি কৰি এপ্লাই কৰিব লাগিব আগবাঢ়িছো ইয়াৰ পাছৰটো খবৰ ফালে আপোনালোকে হয়তো আমাৰ অসমত বিভিন্ন প্ৰজাতিৰ চাউল ব্যৱহাৰ কৰি পাইছে আপোনালোকে হয়তো জহা চাউল বৰা চাউল বা ধৰি লওক আইজুং চাউল এনেকুৱা ধৰণৰ কেইবা প্ৰকাৰৰ চাউল ব্যৱহাৰ কৰি পাইছে বাচমতি চাউল ব্যৱহাৰ কৰি পাইছে আজিকালিতো বিভিন্ন প্ৰকাৰৰ চাউল ওলাইছে কিন্তু তাৰে মাজতে বৰ্তমান সময়ত আমাৰ অসমৰ কিছুমান শ্বপিং মলত এনেকুৱা ধৰণৰ চাউল উলিয়াইছে আপোনালোকে নাম শুনি আচৰিত হ'ব আচলতে এই চাউলৰ প্ৰজাতি ক'ৰ হয় আপোনালোকে ভাবিবলৈ বাধ্য হ'ব তো নতুন এবিধ চাউল ওলাইছে যিটো চাউলৰ প্ৰতি কেজিৰ দাম হৈছে 45 টকা দাম বৰ বেছি নহয় বাৰু কেৱল 45 টকা কিন্তু চাউলৰ যিটো নেকি নাম হয় নামটো শুনিহে আচৰিত লাগিছে আৰু সেইকাৰণে আপোনালোকক এই ভিডিঅ'টোত জনালোঁ চাউলবিধৰ নাম হৈছে ইকনমি উতলা চাউল মানে অসমীয়াত হৈছে অৰ্থনীতি উতলা চাউল ইকনমি উতলা চাউল নহয় অৰ্থনীতি উতলা চাউল তো বন্ধু বান্ধৱীসকল আপোনালোকে যদি এই চাউলবিধ খাই পাইছে তো চাউলবিধ খাবলৈ কেনেকুৱা বাৰু কমেণ্ট এটা কৰি জনাব আমাৰ ইয়াতে বাৰু এতিয়ালৈকে মানে বৰ্তমানলৈকে এই চাউলবিধ ওলোৱা নাই তো আপোনালোকৰ তাতে শ্বপিং মলত যদি ওলাইছে যদি খাইছে তেনে কেনেকুৱা লাগে খাই সেইটো কমেণ্ট কৰি জনাব আগবাঢ়িছো ইয়াৰ পাছৰটো খবৰ ফালে আমাৰ অসমৰ এগৰাকী সুন্দৰী যাদুকৰ নাম হৈছে সুস্মিতা তালুকদাৰ তেখেত বৰ্তমান সময়ত জটিল ৰোগত আক্ৰান্ত হৈছে অৰ্থাৎ বৰ্তমান সময়ত কৰ্কট ৰোগত আক্ৰান্ত হৈছে বুলি খবৰ ওলাইছে আৰু তেখেতে বৰ্তমান সময়ত অসমৰ মানুহৰ পৰা সহায়ৰ হাত আগবঢ়াইছে হাত বিচাৰিছে আৰু সেইকাৰণে বদৰুদ্দিন আজমলে আজমল ফাউণ্ডেশ্যনৰ তৰফৰ পৰা 1.5 লাখ টকাৰ এটা সাহাৰ্য আগবঢ়াইছে তো আমাৰ অসম চৰকাৰকো অনুৰোধ থাকিল যে তেখেতলোকেও যাতে সুস্মিতা তালুকদাৰক অকণমান সহায় কৰে তো তেখেতৰ বাৰু মই বৰ্তমানলৈকে যাদু চাই পোৱা নাই কিন্তু খবৰত পোৱা অনুসৰি তেখেত এগৰাকী যাদুকৰ হয় মানে যাদু কৰে মেজিক দেখুৱায় তো মেজিক দেখুৱাইতো ইমান টকা নাপায় আৰু নহয় জানো তেখেতে যে তেখেতৰ কৰ্কট ৰোগ ঠিক কৰিব আৰু তেখেতৰ বৰ্তমান এইটো ফাৰ্ষ্ট ষ্টেজ মানে চিম্পটমবিলাক জাষ্ট দেখা পাইছেহে গতিকে ভাল হোৱাৰ 99% চান্সেছ আছে যদিহে টকা পইচা থাকে তো পাৰিলে আপোনালোকে সহায় কৰিব অসম চৰকাৰলৈ অনুৰোধ থাকিলে অসম চৰকাৰেও যাতে তেখেতক সহায় কৰে আগবাঢ়িছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে বৰপেটাৰ পৰা আপুনি বাৰু এই ভিডিঅ'টো ক'ৰ পৰা চাই আছে কমেণ্ট এটা কৰি জনাবচোন বৰপেটাৰ দিশা দাস নামৰ এগৰাকী ছোৱালীয়ে মাত্ৰ 100 টকাত এটা টিকট ক্ৰয় কৰি লাভ কৰিলে 50 লাখ টকাৰ মূল্যৰ এখন গাড়ী মানে ঘটনাটো হ'ল এনেকুৱা ধৰণৰ লটৰী খেল পতা হৈছিলে তো সেই লটৰী খেলত তেখেতে 100 টকাৰ মূল্যৰ এটা টিকট ক্ৰয় কৰিছিলে আৰু যাৰ বাবে নেকি তেখেতে লাভ কৰিলে এখন 50 লাখ টকীয়া গাড়ী বাপৰে এই চাত কম কপালনে তো আপোনালোকে বাৰু আজিলৈকে লটৰী খেলত কিবা পাইছেনে মই কিন্তু আজিলৈকে এটা কলমো পাই পোৱা নাই লটৰী খেলত টিকট লওঁ যেতিয়াই টিকট ওলায় মই তেতিয়াই টিকট লওঁ বাৰু কিন্তু আজিলৈকে একো পাই পোৱা নাই 50 লাখ টকা বাদেই দিলোঁ 1 লাখমান টকাৰ কিবা সামগ্ৰী এটা পালেও টিকটৰ মূল্যবিলাক ওলাই যাব আজিলৈকে যিমান টিকট কিনিলোঁ আগবাঢ়িছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে জুবিন গাৰ্গৰ ওপৰত আমাৰ অসমৰ বৰ্তমানৰ হাৰ্টথ্ৰব জুবিন গাৰ্গক বৰ্তমান হস্পিটেলত ভৰ্তি হৈ আছে নেমকেয়াৰ হস্পিটেলৰ আই চি ইউ ৰুমত বৰ্তমান আছে জুবিন গাৰ্গ আপোনালোকে হয়তো ভালদৰে জানে আৰু খবৰ হয়তো আপোনালোকে শুনিছে তো বৰ্তমান খবৰ ওলোৱা অনুসৰি জুবিন গাৰ্গ বাৰু সম্পূৰ্ণৰূপে সুস্থ তো তেখেত ঘৰলৈ আহোঁ বুলি ক'লে আহিব পাৰে কিন্তু 2টা টেষ্ট বাকী আছে যাৰ কাৰণে নেকি তেখেতক ৰাখি থোৱা হৈছে তো সেইখিনিতে খবৰ ওলাইছে যে জুবিন গাৰ্গৰ বৰ্তমান সময়ত যিবিলাক নেকি অনুষ্ঠান আছে সকলোবিলাক অনুষ্ঠান বাতিল কৰিছে বুলি খবৰ ওলাইছে তাৰ লগে লগে খবৰ ওলাইছে যে তেখেতে লণ্ডনতো এটা অনুষ্ঠান কৰাৰ কথা আছিলে আৰু সেই অনুষ্ঠানো বৰ্তমান বাতিল কৰিছে কাৰণ তেখেতক বৰ্তমান ৰেষ্টৰ প্ৰয়োজন আছে মানুহজন মাত্ৰ বেমাৰৰ পৰা উঠিছেহে গতিকে সেই সময়ত যদি আকৌ লণ্ডনত গৈ অনুষ্ঠান কৰিবলৈ যায় তেন্তে আকৌ অসুস্থ হ'ব কিন্তু সেইখিনিতে আৰু এটা ইণ্টাৰেষ্টিং কথা শুনিলে আপোনালোকে আচৰিত হ'ব তেখেত কিমান এক্টিভ কামক লৈ কিমান
কিমান পেশেনেটিভ ইয়ার পরে আপোনালোকে গম পাব পারিব বেমারত পড়ি আছে কিন্তু তেখেতৰ অনাগত যিখন নেকি ফিল্ম আহিব সেই ফিল্মৰ ওপৰত তেখেতে স্ক্ৰিপ্ট লিখি আছে বুলি জনায়েছে এফালে বেমারত পড়ি আছে আনফালে স্ক্ৰিপ্ট লিখি আছে গৰকে এনেকুৱা মানুহে প্ৰকৃততে সাকসেছ হয় আমাৰ নিচিনা আৰু মানুহে কোট সাকসেছ ডাল কৰিম বাৰু ভাবকচোন তো বেমারত পড়ি আছে আৰু আনফালে লিখা কামো আৰম্ভ মানে স্থগিত ৰখা নাই কৰি আছে লিখা কামো কৰি আছে আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে অসম চৰকাৰৰ চাকৰিয়ালসকলৰ ওপৰত আমাৰ অসমৰ যিসকল নেকি চাকৰিয়াল আছে তেওঁলোকৰ কাৰণে অসম চৰকাৰৰ ফালৰ পৰা এটা ভাল খবৰ ঘোষণা কৰিছে তো চতুৰ্থ বৰ্গই হওক বা তৃতীয় বৰ্গৰ হওক দ্বিতীয় বৰ্গই হওক বা প্ৰথম বিভাগই নহওক কিয় মানে যিমান অসমৰ চৰকাৰী চাকৰিয়াল আছে সকলোৰে বাবে এটা ভাল খবৰ ওলাইছে অসম চৰকাৰৰ ফালৰ পৰা ঘোষণা কৰিছে যে এতিয়াৰে পৰা যদি কোনোবা চৰকাৰী চাকৰিয়ালে বেমাৰত পৰে তেনে সীমাহীন মূল্যৰ তেওঁলোকক চিকিৎসা প্ৰদান কৰা হ'ব বুলি জনাইছে আৰু এই চিকিৎসা চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলেও লাভ কৰিব যি বেমাৰেই নহওক কিয় সীমাহীন চিকিৎসাৰ মূল্য লাভ কৰিব মানে যিমান বেমাৰ হয় যেই টকা খৰচা হ'ব সকলো টকা খৰচা কৰিব চৰকাৰে তো চৰকাৰী চাকৰিয়ালসকলেতো ঢেৰ টকা পায়েই নহয় জানো মোৰ মতে জনসাধাৰণকো তেনেকুৱা ধৰণৰ ব্যৱস্থা কৰি দিব লাগে এইফালে আয়ুষ্মান কাৰ্ড আছে বাৰু আপোনালোকে হয়তো ক'ব যে আয়ুষ্মান কাৰ্ডৰ জৰিয়তেতো চৰকাৰে সুবিধা কৰি দিছে কিন্তু আয়ুষ্মান কাৰ্ড থাকিলেওনো কি হ'ব চবতে আয়ুষ্মান কাৰ্ডৰ সুবিধা নাপায় আৰু তাৰ লগে লগে আয়ুষ্মান কাৰ্ডৰ য'ত য'ত সুবিধা পায়ো তাত সম্পূৰ্ণ বিনামূলীয়া নহয় যদি 50 লাখ টকাৰ বিল হয় তেন্তে কেৱল 10,000 টকাৰহে 50 লাখ নহয় চৰি 50,000 টকাৰ যদি বিল হয় তেন্তে আপোনালোকে 10,000 টকাৰহে ৰেহাই পায় বাকী 40,000 টকাই পে' কৰিব লাগে আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে আমাৰ অসমত এতিয়া নামি পৰিছে বাবা ৰামদেৱৰ বিজনেছ মানে বাবা ৰামদেৱৰ পতঞ্জলীৰ বিজনেছ বৰ্তমান সময়ত আমাৰ অসমত নামি পৰিছে পতঞ্জলীৰ বিজনেছ বাৰু বহু বছৰৰ পৰা আমাৰ অসমত চলি আহিছে পতঞ্জলীৰ সা সামগ্ৰী আপোনালোকে হয়তো বহু বছৰ আগৰে পৰা ব্যৱহাৰ কৰি আহিছে তো ৰিচেণ্টলি খবৰ ওলাইছিলে যে বাবা ৰামদেৱে আমাৰ অসমত পাম অইলৰ খেতি কৰিছে আৰু যি পাম অইল নেকি আমাৰ অসমৰ কাৰণে বৰ এটা ভাল নহয় আৰু তাৰ পাছতেই এতিয়া খবৰ ওলাইছে যে বাবা ৰামদেৱে হেনো এতিয়া আমাৰ অসমত চাহপাতৰো খেতি কৰিব বোলে তো ইয়াৰ পৰা বাৰু বৰ বেছি বেয়া পোৱা নাই কিন্তু যিবিলাক চাহপাত চাহ বাগান নেকি বৰ্তমান আছে তো সেইবিলাক বাবা ৰামদেৱক দি দিলেহে বেয়া হ'ব বাকী তেখেতে যদি নতুনকৈ চাহ বাগান স্থাপন কৰে তো সেইটো এটা বৰ বেয়া কথা নহ'ব যেন ভাবোঁ বাৰু এইখিনিতো এটা আৰু এটা কথা মন কৰিবলগীয়া কাৰণ মাটি পাব ক'ৰ পৰা মাটিটো চৰকাৰেই দিব লাগিব গতিকে চৰকাৰী মাটি হয়তো দিব পাৰে এনেকুৱা ধৰণৰ কিবা হ'ব খবৰ ওলালে মই আপোনালোকক জনাম বাৰু আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে আৰ্টিফিচিয়েল ইণ্টেলিজেনৰ ওপৰত আজিকালি আৰ্টিফিচিয়েল ইণ্টেলিজেনৰ সহায়ত সকলোবিলাক কাম কৰিব পৰাটোৱেই একেবাৰে সহজ এতিয়া মই যে ভিডিঅ'টো বনাই আছোঁ এই ভিডিঅ'টো অতি সহজতে মই এডিট কৰি পেলাব পাৰোঁ আৰ্টিফিচিয়েল ইণ্টেলিজেনৰ সহায়ত মই ভিডিঅ' বনাবৰ কাৰণে যিবিলাক নেকি বৰ্তমান সময়ত খবৰ যুগুত কৰিছোঁ এইবিলাক মোৰ যুগুত কৰিবলৈ প্ৰায় ধৰি লওক 10-12 ঘণ্টা সময় লাগে গোটেই দিনটো মই খবৰবিলাক খুচৰিব লাগে তেতিয়াহে মই লাভ কৰোঁ তো এই খবৰবিলাক মই মাত্ৰ ছেকেণ্ডতে লাভ কৰিব পাৰোঁ আৰ্টিফিচিয়েল ইণ্টেলিজেনৰ সহায়ত মানে ইমানেই এডভান্স এটা টেকন'লজি যাক কোৱা হয় আৰ্টিফিচিয়েল ইণ্টেলিজেন অৰ্থাৎ AI আৰ্টিফিচিয়েল ইণ্টেলিজেনৰ সহায়ত মই আপোনাৰ ফটো ব্যৱহাৰ কৰি অশ্লীল ভিডিঅ' বনাই দিব পাৰোঁ তো আপোনালোকৰ ঘৰৰ মানুহক যদি মই সেই ভিডিঅ'টো দেখাই দিওঁ তো ঘৰৰ মানুহে 1%ও সন্দেহ নকৰিব যে সেইজন ব্যক্তি আপুনি নহয় বুলি ইমানেই মানে নিখুঁত আৰ্টিফিচিয়েল ইণ্টেলিজেন মানে কি কাম কৰিব নোৱাৰি তো আৰ্টিফিচিয়েল ইণ্টেলিজেনৰ সহায়ত সকলোবিলাক যিহেতু কৰিবই পাৰি এতিয়া কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা এটা নিৰ্দেশনা জাৰি কৰি দিছে আপোনালোকে যদি আৰ্টিফিচিয়েল ইণ্টেলিজেনক ব্যৱহাৰ কৰি কাৰোবাৰ অশ্লীল ভিডিঅ' বনায় তেন্তে আপুনি জেললৈ যাব লগা হ'ব পাৰে অশ্লীল মানে একেবাৰে অশ্লীল নহয় ছোটা মোটা অশ্লীলো যদি আপোনালোকে বনায় তেন্তে জেললৈ যাব লগা হ'ব পাৰে বুলি জনাইছে ৰিচেণ্টলি এগৰাকী হিৰইনৰ ভিডিঅ' ঠিক তেনেদৰে ভাইৰেল হৈছিলে আৰ্টিফিচিয়েল ইণ্টেলিজেনৰ সহায়ত বনোৱা তো যিজনে বনাইছিলে তেখেতৰ ওপৰত এতিয়া আইনী ব্যৱস্থা ল'ব বুলি জনাইছে গতিকে সাৱধান আৰ্টিফিচিয়েল ইণ্টেলিজেনৰ পৰা এলন মাস্কেতো কৈছিলে যে ভৱিষ্যতে আৰ্টিফিচিয়েল ইণ্টেলিজেনে মানুহক বিপদৰ ফালে ঠেলি দিব বুলি আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে APSC বিষয়াসকলৰ ওপৰত 2013 চনৰ প্ৰায় 34 জন APSC বিষয়াই বোলে চাকৰি লৈছিলে ব্ৰক পথেৰে মানে ধৰি লওক কেলেংকাৰী কৰি চাকৰিও লৈছিলে বুলি জনাইছে মানে দুৰ্নীতি কৰি ঘোচ দি চাকৰি লৈছিলে আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱৰ ওচৰত এতিয়া সেই 34জন বিষয়াৰ লিষ্ট আহি পৰিছে বুলি জনাইছে আৰু খুব শীঘ্ৰেই সেই 34জন বিষয়াৰ ওপৰত তদন্ত
চলাব বুলি জনাইছে আগবাইছো ইয়ার পাছৰটো খবৰ ফালে আমাৰ কেন্দ্ৰ চৰকাৰে নতুন কৈ এটা ব্ৰেণ্ড মুকলি কৰিলে জেনে কৈ নেকি জিও এটা ব্ৰেণ্ড জেনে কৈ নেকি ধৰি লক নাইকি এটা ব্ৰেণ্ড জেনে কৈ নেকি পুমা এটা ব্ৰেণ্ড ঠিক তেনে কৈ এতিয়া ভাৰত অৰগেনিক নামেৰে নতুন কৈ এটা ব্ৰেণ্ড লঞ্চ কৰিছে তো এই ব্ৰেণ্ডৰ জৰিয়তে আমাৰ ভাৰতত এতিয়া জিবলাক নেকি অৰগেনিক খেতি আছে এই অৰগেনিক খেতিৰ পৰা জিবলাক নেকি হা সামগ্ৰী উৎপাদন হয় তো সেই বিলাক এতিয়া হয়তো চৰকাৰে বিক্ৰী চিক্ৰী কৰিব পাৰে যিটোক নেকি অৰ্গেনিক ব্ৰেণ্ড নাম দিছে তো বন্ধু বান্ধৱীসকল খুব শীঘ্ৰে আপোনালোকে এতিয়া অৰ্গেনিক সা সামগ্ৰী লাভ কৰিব ভাৰত অৰ্গেনিকৰ জৰিয়তে আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে আমাৰ ভাৰতৰ যিসকল নেকি ট্ৰাকৰ মালিক আছে যিসকল নেকি কমাৰ্চিয়েল বাহনৰ মালিক আছে তো তেওঁলোকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ খবৰ ওলাইছে আমাৰ ভাৰতৰ যিসকল নেকি কমাৰ্চিয়েল বাহনৰ মালিক আছে তেওঁলোকে এতিয়াৰে পৰা গাড়ীসমূহত লগাব লাগিব এটা নতুন চেন্সৰ আৰু এই চেন্সৰটো লগোৱাৰ ফলত এক্সিডেণ্টৰ মাত্ৰা কম হ'ব বুলি জনাইছে ভাৰতত যেনেকৈ নেকি বৰ্তমান সময়ত এক্সিডেণ্টৰ মাত্ৰাটো বৃদ্ধি পাইছে তো তাৰ কাৰণেই এই চেন্সৰ লগোৱা ছিষ্টেম উলিয়াইছে বুলি জনাইছে যোৱাকালিতো খবৰ বাপৰে বা মই খবৰ যেতিয়া নেকি চাইছোঁ মানে প্ৰায় 20টামান মই যোৱাকালি এক্সিডেণ্টৰ খবৰ পাইছোঁ আমাৰ অসমৰ প্ৰায় 20টামান আমাৰ ইয়াতে ৰাতিপুৱাই যোৱাকালি ৰাতিপুৱাই এটা এক্সিডেণ্ট হৈছে তো সেইদিনাখন যোৱাকালি তাৰ আগদিনাখন আছিলে আপোনাৰ বগীবিলত এটা এক্সিডেণ্ট হৈছে মুঠৰ ওপৰত এইকেইদিন কেৱল এক্সিডেণ্টেই এক্সিডেণ্ট যোৱাকালি আমাৰ ইয়াতে দুটাকৈ এক্সিডেণ্ট হৈছে মুঠৰ ওপৰত সাংঘাতিক এক্সিডেণ্ট হৈছে তো এইবিলাকৰ পৰা ৰক্ষা পাবৰ কাৰণে এতিয়া ভাৰত চৰকাৰৰ ফালৰ পৰা কমাৰ্চিয়েল ভেহিকেলবিলাকত এটা চেন্সৰ লগোৱাৰ কথা চিন্তা চৰ্চা কৰিছে তো এই চেন্সৰটোৱে কেনেকুৱা ধৰণৰ কাম কৰিব যেতিয়াই নেকি সন্মুখত ট্ৰাক ধৰি লওক খোজকাঢ়ি যোৱা মানুহ আহিব চাইকেল চলোৱা মানুহ আহিব বা সৰু সুৰা গাড়ী চলোৱা মানুহ আহিব তো সেইবিলাক কি হ'ব ডিটেক্ট কৰিব সেই চেন্সৰটোৱে আৰু হয়তো অভাৰ স্পীডত যদি গৈ থাকে গাড়ীখনক হয়তো কণ্ট্ৰল কৰি দিব স্পীডটো তো এনেকুৱা ধৰণৰ কিবা ছিষ্টেম বনাব পাৰে আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে জি এছ টিৰ ওপৰত আপুনি বাৰু বিজনেছ কৰে নেকি যদি আপুনি কিবা সৰু সুৰা ব্যৱসায় কৰে তেন্তে আপোনালোকে বাৰু জি এছ টি ৰিটাৰ্ণ কৰে নে নকৰে কমেণ্ট এটা কৰি জনাব যদি আপুনি ব্যৱসায় কৰে আৰু জি এছ টি যদি ৰিটাৰ্ণ নকৰে শীঘ্ৰেই আপোনালোকে জি এছ টি নাম্বাৰ উলিয়াই লওক নহ'লে আপোনালোকে বিপদত পৰিব পাৰে যদি আপোনাৰ জি এছ টি নাম্বাৰ আছে তেন্তে ৰিটাৰ্ণ কৰক যদি নাই শীঘ্ৰেই বনাওক কিয়নো জি এছ টিৰ ওপৰত এতিয়া নিয়ম লাগু কৰিব কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা আৰু যিমানবিলাক বিজনেছমেন আছে যিমানবিলাক সৰু সুৰা দোকানী আছে সকলোৱে এতিয়া জি এছ টি উলিয়াব লাগিব আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে ৰিজাৰ্ভ বেংকৰ ওপৰত ৰিজাৰ্ভ বেংকে ঘোষণা কৰিছে যে এতিয়া বেংকসমূহৰ ওপৰত খুব শীঘ্ৰেই ৰিজাৰ্ভ বেংকে কিছুমান নতুন ৰুল ৰেগুলেশ্যন উলিয়াব বুলি জনাইছে বৰ্তমান সময়ত আপোনালোকে হয়তো চৰকাৰী বেংকসমূহক দেখে কেনেকৈ মানুহৰ ওপৰত অটপালি চলায় বেংকসমূহে আৰু তাৰ উপৰি যিবিলাক নেকি প্ৰাইভেট ছেক্টৰৰ বেংক আছে তেওঁলোকৰ কথাও আপোনালোকে জানে যে কেনেকৈ মানুহক লুটে কেনেকৈ মানুহৰ ওপৰত বিভিন্ন ধৰণে ধৰি লওক টেক্স পেনাল্টি এইবিলাক লগাই আপোনালোকে হয়তো নিশ্চয় জানে তো এতিয়া এন বি এফ চিকে ধৰি যিবিলাক নেকি বেংক আছে সকলোবিলাকৰ ওপৰত ৰিজাৰ্ভ বেংকে ৰুল ৰেগুলেশ্যন আনিব বুলি জনাইছে আৰু এই ৰুল ৰেগুলেশ্যন আহিব 2024 চনৰে পৰা আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে আমাৰ অসমত এইবাৰ যতীন বৰাৰ ৰাঘৱ ফিল্মখন নচলিলে ৰত্নাকৰ যেনেকৈ চলিছিলে ৰত্নাকৰ যেনেকৈ নেকি মানুহে চাবলৈ গৈছিলে ঠিক তেনেকৈ এতিয়া ৰাঘৱ কিন্তু নচলিলে আৰু ভাৰী লোকচানৰ সন্মুখীন হ'ব লগা হৈছে যতীন বৰা এতিয়া যতীন বৰা ডাঙৰীয়াই এটা ব্যৱস্থা হাতত লৈছে এতিয়া আৰক্ষীৰ কাপ চাপিছে যতীন বৰা ডাঙৰীয়াই এতিয়া যিসকল লোকে নেকি যতীন বৰাৰ নতুন ফিল্মখনক ট্ৰল কৰিছিলে মানে ৰাঘৱখনক ট্ৰল কৰিছিলে যিসকল লোকে নেকি অপপ্ৰচাৰ চলাইছিলে ৰাঘৱৰ ওপৰত তো সেইসকল লোকৰ ওপৰত এতিয়া আইনী ব্যৱস্থা ল'ব বুলি জনাইছে যতীন বৰাই তো বন্ধু বান্ধৱীসকল যিমানেই ট্ৰল নকৰক কিয় যদি ফিল্মখন সঁচাকৈয়ে ভাল হয় তেন্তে নিশ্চয় মানুহে চাবলৈ গ'লহেঁতেন বা ধৰি লওক এনেকুৱা হ'ল এই আপোনালোকে হয়তো জানে আজিৰ পৰা কেইমাহমান আগত শ্বাহৰুখ খানৰ পাঠান আৰু জাবান নামেৰে দুখন ফিল্ম ৰিলিজ হৈছিলে আৰু এই দুখন ফিল্মক সাংঘাতিক ৰূপে বয়কট কৰিছিলে পাঠানখনকটো সবচে বেছি বয়কট কৰিছিলে মানুহে ভাবিছিলে যে পাঠান ফিল্মখন নচলিবই বুলি কিন্তু শ্বাহৰুখ খানৰ এই দুখন ফিল্মে আটাইতকৈ বেছি কালেকশ্যন কৰিছে 1000 কোটি টকাতকৈও বেছি ইনকম কৰিছে এখন ফিল্মে দুইখন ফিল্ম মিলাই প্ৰায় 2000 কোটি টকাতকৈও বেছি ইনকম কৰিছে গতিকে মানুহে যিমানেই যি নকওক কিয় যদি ভাল হয় মোৰ মতে অভিয়াছলি চলিবই বেলেগকৈ আৰু বেলেগ ব্যৱস্থা লোৱাৰ প্ৰয়োজন নাই আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে আজিৰে পৰা আমাৰ অসমত আৰম্ভ হৈ গৈছে অন্ন সপ্তাহ
আজিৰে পৰা আমাৰ অসমৰ যিমান বিলাক নেকি ৰেশন দোকানী আছে সকলোৱে গ্রাহকক ৰেশন প্ৰদান কৰিব লাগিব অনাগত 7 দিনৰ ভিতৰত ৰেশন প্ৰদান কৰিব লাগিব ৰেশন দোকানী আমাৰ অসমত এতিয়া 10 তাৰিখৰ পৰা প্ৰত্যেক মাহৰ 10 তাৰিখৰ পৰা 17 তাৰিখলৈকে অন্ন সপ্তাহ পালন কৰা হয় এটা খবৰ ওলাইছে অসম চৰকাৰ ফালৰ পৰা ঘোষণা কৰিছে যদিহে কোনোবা কন্ট্ৰলৰ দোকানীয়ে চাউল দিয়াৰ সময়ত চাউল কৰ্টন কৰে ধৰি লওক দিব লাগে যদি 10 কেজি দিয়ে ধৰি লওক 9 কেজি 500 গ্ৰাম তেতিয়া সেইজন কন্ট্ৰলৰ দোকানীৰ যি লাইসেন্স হেয়া বাতিল হ'ব আৰু তাৰ লগে লগে তেখেতক জেললৈ পঠিওৱা হ'ব বুলি জনায়েছে তো আপোনালোকৰ লগতো এই 7 দিনত যদি কিবা অনিয়ম দেখা পায় লগে লগে কমপ্লেইন কৰি দিব আগবাইছি ইয়াৰ পাছৰটো খবৰ ফালে আজি লাখ লাখ লোকৰ একাউণ্টত ধন হোমাব এতিয়া কিহৰ ধন হোমাব আপোনালোকে হয়তো নিশ্চয় গম পাইছে হয় আজি অৰুণোদয় আসনীৰ পয়সা মুকলি কৰা হ'ব আপোনাৰ একাউণ্টত আজি অৰুণোদয় আসনীৰ পয়সা হোমাব আপুনিও যদি লাভ কৰে অৰুণোদয় আসনীৰ পয়সা তো আজিৰে পৰা আপোনালোকে অৰুণোদয় আসনীৰ পয়সা লাভ কৰিব আৰু তাততকৈ ভাল খবৰটো হৈছে যে জি সকল মহিলাই নেকি নতুনকৈ এপ্লাই কৰিছিলে জি সকল মহিলা নেকি নাম আহিছিলে অৰুণোদয় আসনীৰ লিষ্টত তো তেওঁলোকেও আজিৰে পৰা পয়সা লাভ কৰিব মানে আজি পয়সা লাভ কৰিব আগবাইছো একেবাৰে হেখৰটো খবৰ ফালে আমাৰ অসমত মিছিং সকলৰ আলিয়াই লিগাঙক চৰকাৰী বন্ধ ৰূপে ঘোষণা কৰিলে জুৱাকালি অসমৰ মন্ত্রী পিজুষ হাজৰিকা দেৱে পিজুষ হাজৰিকা দেৱে জুৱাকালি আনুষ্ঠানিকভাৱে কয় এতিয়াৰে পৰা আমাৰ অসমত প্ৰায় 11খন ডিষ্ট্ৰিক্টত আলিয়াই লিগাঙত বন্ধ থাকিব অফিচ কাছাৰীকে ধৰি বিদ্যালয়সমূহ হয়তো গোটেই অসমতো চাগে কৰি দিব পাৰে তো তেখেতে কৈছে আৰু যে 11খন ডিষ্ট্ৰিক্টত বন্ধ দিয়াৰ কথা কৈছিলে মানে বহুলোকে ধৰি লওক প্ৰস্তাৱ দিছিলে চৰকাৰক যে 11খন ডিষ্ট্ৰিক্টত বন্ধৰ ঘোষণা কৰিব লাগে এতিয়া হয়তো গোটেই ধৰি লওক গোটেই অসমতে বন্ধৰ ঘোষণা কৰিব পাৰে কাৰণ মিছিংসকল যে কেৱল 11খন ডিষ্ট্ৰিক্টতে আছে তেনেকুৱা কথাটো নহয় গোটেই অসমতে আছে গতিকে গোটেই অসমতে হয়তো এতিয়াৰে পৰা আলিয়াই লিগাঙৰ বন্ধ থাকিব অফিচ কাছাৰী সকলোবিলাক বাকী ইমানে আছিলে আজিৰ ভিডিঅ' জনাবলগীয়া খবৰকেইটা জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ পৰা খাই দিলোঁ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম